জাবুগুৰিহাটৰ কুচুমতোলাৰ এটা ঐতিহাসিক পুখুৰী কেতিয়াও পানী নোহোৱা বিৰল এটি পুখুৰী বহু শতিকা চোৰা এই পুখুৰীটোত এটোপালেও পানী নৰয় বা নাথাকে প্ৰবাদ মতে ৰজা আৰিমত অজানিতে কৰা নিজৰ পিতৃ হত্যাৰ পাকমোচন কৰিবৰ কাৰণেই এই পুখুৰীটো খন্দাইছিল পুৰাতত্ব বিভাগৰ অৱহেলাৰ বাবে বিৰল পুখুৰীটো উদ্যোগিত ধ্বংসৰ গৰাহত পুখুৰীটো বৈজ্ঞানিকভাৱে সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছে কুচুমতোলাৰ সচেতন ৰাইজে বৰাই নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছোঁ জামুগুৰিয়াতৰ কুচুমতোলাস্থিত এটা ইতিহাস প্ৰসিদ্ধ পুখুৰীত আৰু যিটো পুখুৰীত নেকি বাৰিষাই হওক বা দবা পিঠা বৰষুণেই হওক কোনো কালে এই পুখুৰীটোত আচলতে পানী দেখা পাবলৈ নাপায় আৰু এই পুখুৰীটোৰ লগত আচলতে বহু প্ৰবাদ জড়িত হৈ আছে আচলতে পুখুৰীটোক লৈ লোকসকলে ইতিমধ্যে বিভিন্ন ধৰণৰ মন্তব্য প্ৰকাশ কৰিছে কিন্তু মই তাৰ পূৰ্বে মই কেমেৰা পাৰ্চন মাইনাক অনুৰোধ কৰিছো দেখুৱাবলৈ সমগ্ৰ পুখুৰীটোৰ চৌপাশ আচলতে পুখুৰীটোক সংৰক্ষণৰ প্ৰয়োজন আছে কিন্তু এই ক্ষেত্ৰত কি কয় বা পুখুৰীটোক লৈ আচলতে কি কি প্ৰবাদ জড়িত হৈ আছে মই সেই সন্দৰ্ভত জানিবলৈ এগৰাকী আহ লোকৰ কাষলৈ আছো তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আহ কি কব আচলতে পুখুৰীটো বহুত পুৰণি পুখুৰী আৰু ইয়াত পানী কেতিয়াও জমা নহয় বহুত পুৰণি পুখুৰী আৰু এইটো শুকান পুখুৰী নামে ন জনাজাত আজিৰ পৰা আমাৰ ককা দেউতাহঁতৰো ওপৰত তাৰমানে তেখেতসকলেও এইটো শুকান পুখুৰী তেখেতসকলেও মানে ইয়াৰ ইতিহাসটো এৰ তেনেকে নাজানে কিন্তু এটা কথাই জানে যে আৰিমত্ত ৰজাই এই পুখুৰীটো খন্দাইছিলে আৰু আৰিমত্য় ৰজাই খন্দোৱাৰ পিছত যদি পুখুৰী এটাতো পানী ওলাব লাগিছিলে কিন্তু আহ প্ৰবাদ আছে যে আৰিমত ৰজাই পিতৃ হত্যা কৰিছিলে এইটো সকলোৱে জানে আৰু পিতৃ হত্যা কৰাৰ পিছত যেতিয়া তেওঁ যিখিনি কাম কৰিছিলে সেই কামখিনিৰ পৰা তেওঁ আচলতে একো সুফল পোৱা নাছিলে তেওঁ ভাবিছিলে এই পুখুৰীটোৰ পৰা পানী ওলাব ইয়াত ৰাইজে পানী খাব কিন্তু কথা হল যে তেওঁ পিতৃ হত্যাকাৰীৰ কাৰণেই এই পুখুৰীটোত তাৰমানে পানী নহয় সেই বুলি এটা প্ৰভাত আছে এতিয়া কথা যাওঁ অলপ দুঘণ্টা তিনি ঘণ্টা মানৰ আগতে এটা প্ৰবল বৰষুণ হৈ গৈছে এই বৰষুণৰ পিছত ইয়াত দেখিছে এতিয়া পানী হৈ থাকিব লাগিছিলে আৰু যদি এইটো বাৰিষাৰ সময়ত আমি এতিয়া আমাৰ মূৰৰ ওপৰত হয়তো আৰু দুটা মানুহ থিয় হৈ থাকিলেও পাৰ যিবিলাক দেখিছে আপোনালোকে এইবিলাক এতিয়া ধাপ নহয় আচলতে পাৰ চাৰিওফালে পাৰ আছে এই পাৰ বিলাক আমি প্ৰায় তিনিজন মান মানুহ ডুব গলোহেঁতেন ইয়াত কিন্তু তেনেকুৱা এটা পৰিৱেশত আছে কিন্তু তাৰ কিনাৰত ইয়াৰ পিছত যদি আমি পাৰ এটাৰ যদি শিপিনে যাওঁ তাত তেতিয়া আমি দেখিবলৈ পাম যে পথাৰ পথাৰ এতিয়া আজি হৈ যোৱা ৰাতিপুৱা বৰষুণ জাগৰ কিন্তু চিপচিপীয়া পানী তাত ৰৈ আছে কিন্তু ইমান দ জেগাতো ইয়াত আচলতে পানী ৰোৱা নাইকিয়া গতিকে এইটোৱে আমাক এটা বহন কৰিছে আৰু এইটো প্ৰবাদো আছে যে ইয়াত আৰিমত্ৰ ৰজাই পুখুৰীটো খন্দাৰ কাৰণেই ইয়াত আচলতে পানী নাথাকে আৰু ৰাইজে ইয়াৰ পৰা সুফল একো নাপালে আৰু মহাপ এইটো মাতৃ হত্যা মহাপৃহত্যা কৰাৰ কাৰণে ইয়াত পানীটো নাইকিয়া হৈ যায় এইটো কিবা লীলা ভগৱানৰ লীলা বুলি কব লাগিব এইটো এটা প্ৰবাদ আৰু দুই নম্বৰ এটা প্ৰবাদ আমি শুনিবলৈ পাইছিলো জ্যেষ্ঠসকলৰ মুখে তিনিমাহ যে এইজোপা আপোনাৰ বৃহৎ গছজোপা দেখিছে এই বৃহৎ গছজোপা কিন্তু বহু বছৰ পুৰ এই গছজোপাৰ তলতে মানে এজন ঋষি মুনিয়ে তপস্যা কৰিছিলে আৰু তপস্য়া কৰালে তেওঁৰ শিষ্য কিছুমান আছিলে সেই শিষ্য সকলক লৈ তেওঁ আছিলে ইয়াতে এদিন তেওঁ এ খাদ্য ইয়াত প্ৰস্তুত কৰিলে কৰি লৈ পেলাই সেই শিষ্যই সৈতে তেওঁ অলপ কেনিবা গ'ল হয়তো ফুৰিবলৈ গ'ল নহ'লে কিবা খৰি লৰা চৰি লৰা আগৰ যিটো ব্যৱস্থা আছিলে তেনেধৰণে কৰিবলৈ গৈছিলে আৰু তেওঁ যেতিয়া খৰি লৰি বা তেনেধৰণৰ ক'ৰবাত কিবা কৰি ঘূৰি আহিলে আহি দেখিলে যে তেওঁৰ খাদ্যখিনি গোটেই নষ্ট কৰি পেলাইছে পানীয়ে এই পুখুৰীটোৰ পানীয়ে গৈ পেলাই সেই খাদ্য খিনি নষ্ট কৰি পেলাইছে বুলি কোৱা দেখি তেওঁ মানে ইয়ালৈ চাই পেলাই খাপ দিছিলে যে তই সদায় শুকাইয়ে থাকিবি তোৰ আৰু কেতিয়াও পানী তোৰ ইয়াৰ পৰা নোলাই তই আজি আমাৰ যেনেকে খাদ্য নষ্ট কৰিলি কেতিয়াও কাকো অনিষ্ট কৰিব নোৱাৰিবি গতিকে পানী আজিৰ পৰা তই শুকান পুৰুখুৰী হিচাপে নামাকৰণ হবি সেই দুটা প্ৰবাদ আমি আচলতে দুইটা প্ৰবাদ যদিও মানুহৰ মুখে মুখে চলে কিন্তু আমি এটা প্ৰবাদ আমি কবই লাগিব যে আৰিমত্ত ৰজাৰ সেই যিটো পুখুৰী খান্দিছিলে বুলি কয় গতিকে সেইপিনৰ পৰা চাবলৈ গলে এই প্ৰথম প্ৰবাদটো যিটো আৰিমত্ৰৰ ৰজাই পুখুৰীটো খন্দোৱাটো সেইটোৱে আচলতে হব বুলি আমাৰ ধাৰণা নিশ্চিতভাৱে এইটো আছিলে ৰজা আৰিমতৰ ৰজাৰ দিনৰ আচলতে পুখুৰী তেওঁ পিতৃক হত্যা কৰাৰ বাবে আচলতে পাপ মচনৰ বাবে খান্দিছিলে কিন্তু পিতৃ হত্যা পাপ বাবে হয়তো চাগে ইয়াত এ কিন্তু কেতিয়াও পানী জমা নহল আৰু আচলতে পুখুৰীটো আচলতে শুকান পুখুৰীত যথেষ্ট সংৰক্ষণৰ প্ৰয়োজন আছে কি কব আচলতে যথেষ্ট প্ৰবাদ আছে কিন্তু এইটোৱে সংৰক্ষণত যথেষ্ট জৰুৰী বুলি আচলতে অনুভৱ কৰিছে কথা হল কি অসমৰ সাংস্কৃতিক ভঁৰালক আমি যদি সভ্য সমাজখনে সংৰক্ষণৰ কাৰণে চিন্তা নকৰোঁ তেতিয়াহ'লে আমাৰ অতীত আৰু বৰ্তমানৰ যিটো ইতিহাস সেই ইতিহাস বিলীন হৈ যাব তদন আজি আপোনালোক আমাৰ শুকান পুখুৰীত আহি উপস্থিত হৈ ইয়াৰ ঐতিহাসিক ইতিবৃত্ত জানিবৰ কাৰণে যিখিনি প্ৰয়াস কৰিলে তাৰ কাৰণে আপোনালোকক মই ধন্যবাদ জনাইছোঁ এতিয়া আপুনি কোৱা যিটো মূল প্ৰশ্ন যে এনেধৰণৰ ঐতিহাসিক সমৰ্থসমূহ আমাৰ যিহেতুকে পুৰাত্ব বিভাগ এটা আছে শক্তিশালী পুৰাত্ব বিভাগ এই পুৰাতত্ব বিভাগে এই সমলসমূহ সংৰক্ষণৰ দিহা কৰিব লাগে আমি জনামতে এই পুখুৰীটোৰ যিটো কিয় ইতিবৃত্ত আমাৰ ভাতৃ জ্যোতি ভট্টদেৱে দাঙি ধৰিছে ইয়াৰ ঐতিহাসিক কিম বদন্তিও আছে কিন্তু ইয়াৰ ঐতিহাসিক যিটো সঁচা সম্বল সেই সমলটোৱে আচলতে আমি যদি চোৱা যায় যে কুমাৰ বংশৰ পিছত জিতাৰী বংশৰ ৰজাসকলে যেতিয়া দৰঙত ৰাজত্ব আৰম্ভ কৰিছিল বিশ্বনাথলৈকে সেই সময়তে সেই জিতাৰী বংশৰে অন্যতম ৰজা ৰামচন্দ্ৰ ৰামচন্দ্ৰৰ পুত্ৰ এটা মিনাক্ষৰ পুত্ৰ হ'ল আৰিমত্ৰ আৰিমত্ৰ ৰজাই প্ৰায় এশ বিছটামান পুখুৰী এই অঞ্চলত খনাইছিল তাৰে অনন্য পুখুৰী হিচাপে এই পুখুৰীটো ৰূপান্তৰ ঘটিল আৰু এই পুখুৰীটো এটা বিশেষত্ব যে পানী নহয় যে পানী নোহোৱা পুখুৰী অসমত সম্ভৱ বিৰল এইটো পুখুৰীয়ে হ'ব এই পুখুৰীটো সম্পৰ্কত বি আমাৰ পেপাৰত সাংবাদিক বন্ধুসকলে বা মিডিয়াৰ লোকসকলে বিভিন্ন প্ৰচাৰ কৰিছে যদিও আজিকো পৰ্যন্ত আমি কুচুমতোলাবাসী ৰাইজ হিচাপে আমি আমাৰ চকুত ধৰা পৰা নাই যে এই পুখুৰীটো খুব সুন্দৰভাৱে বৈজ্ঞানিক পদ্ধতিৰে সংৰক্ষণ কৰি পৰ্যটকসকলক আকৰ্ষণ কৰিব পৰাকৈ ব্যৱস্থা কৰা হয় আৰু কাষত এটা শিৱ মন্দিৰ সুন্দৰভাৱে নদোৱাৰ নাথ যোগ যোগী সন্মিলনৰ তৎপৰতা মন্দিৰ এভাগো নিৰ্মাণ হৈ উঠিছে গতিকে এই ঠাইখনৰ প্ৰতি পৰ্যটকৰ আকৰ্ষণ কৰিব পৰাকৈ যদি ইয়াক সংৰক্ষণৰ ব্যৱস্থা কৰা হয় তেতিয়াহ'লে ইয়াৰ যিখিনি ঐতিহাসিক পদমৰ্যদা আছে বা নতুন প্ৰজন্মই জানিবলৈ যিখিনি প্ৰয়াস কৰিব লাগে সেই প্ৰয়াসৰ পৰা তেওঁ নিশ্চয় বঞ্চিত নহলহেতেন মই আশা কৰো আপোনালোক যিহেতুকে আহিছে মোৰ মূল কথা এইটোৱেই যে বিখ্যাত উত্তৰ পাৰৰ লোহিত্যপুৰৰ এই বিখ্যাত জিতাৰী বংশৰ ৰাজ ৰজাৰ ৰাজত্বৰ ৰাজধানী আছিল ৰাজত্ব কৰিছিল এই ৰাজত্ব কৰা পুখুৰী বিলাকৰ ভিতৰত অন্যতম পুখুৰী শুকান পুখুৰী ইয়াৰ ঐতিহাসিক মৰ্যাদা ৰক্ষা কৰি পুৰাত্ব বিভাগে সংৰক্ষণ কৰিব লাগে হয় নিশ্চিতভাৱে আচলতে কব লাগিব যে ঐতিহাসিক এটা পুখুৰী যাত য'ত যাৰ লগত নেকি বিভিন্ন ধৰণৰ প্ৰবাদ জড়িত আছে সমল জড়িত হৈ আছে আৰু ইতিমধ্যে জনাইছো